নো কেপ আর এই কেপক লো এনে ধরনের তাল পরিস্থিতি। নমস্কার, টিভাতুলে আপনার স্বাগতম। স্টুডিওত মানে প্রাঞ্জল। এই মুহূর্তের ব্রেকিং নিউজ তো হয়েছে কৃষক নেতা অখিল গগৈক গ্রেপ্তার করেছে আরক্ষী। যোরহাটের গ্রেপ্তার অখিল গগৈক, অধিবক্তা হেমেন বরার ঘরের অখিলক গ্রেপ্তার করা হয়েছে। আরক্ষী গ্রেপ্তার করেছে অধিবক্তা হেমেন বরাকো। রাজ্যত এটা পরিস্থিতি অগ্নিগর্ভা, চরম উত্তেজনায় বিরাজ করে আছে। ইতিমধ্যে তিনজনক প্রতিবাদকারী মৃত্যুমুখত পরিছে আরক্ষীর গুলিচালনাত। তার মাজতে যোরহাটের গ্রেপ্তার করা হয়েছে অখিল গগৈক। কৃষক নেতা অখিল গগৈক গ্রেপ্তার করেছে আরক্ষীয়ে। অধিবক্তা হেমেন বরার ঘরের অখিলক গ্রেপ্তার করা হয়েছে। আরক্ষীয়ে গ্রেপ্তার করেছে অধিবক্তা হেমেন বরাকো। নববর্ষৰ প্ৰথমটো দিনতে নাগৰিকত্ব সংশোধনী আইন প্ৰত্যাহাৰৰ দাবীত হৈছে প্ৰতিবাদ। কাৰ বিৰুদ্ধে ডিব্ৰুগড়ত আছুৰ 12 ঘণ্টীয়া গণ অনশন কাৰ্যসূচী সদৌ অসম ছাত্ৰ সন্থাৰ আহ্বানত পুৱা 5 বজাৰে পৰা আৰম্ভ কৰা হৈছে 12 ঘণ্টীয়া এই গণ অনশন কাৰ্যসূচী। জিলা জানুৱাৰীত কাৰ বিৰোধী প্ৰতিবাদত নামি পৰিল শিক্ষাৰ্থী সমাজ। মহানগৰীৰ ৰাজ্যৰ 4খন বিশ্ববিদ্যালয়ৰ শিক্ষাৰ্থীৰ এই ঐক্যবদ্ধ সংগ্ৰাম আমি আপোনালোকক বিশ্বাস দেখুৱাইছো। কাৰ বিৰোধিতাৰে মহানগৰীত একত্ৰিত হৈছে কটন বিশ্ববিদ্যালয়, গুৱাহাটী বিশ্ববিদ্যালয়, ডিব্ৰুগড় বিশ্ববিদ্যালয় আৰু তেজপুৰ বিশ্ববিদ্যালয়ৰ শিক্ষাৰ্থী সমাজ। নৱবৰ্ষৰ প্ৰথম দিনটোতে, পহিলা দিনটোতে কটন বিশ্ববিদ্যালয় প্ৰাংগণৰ পৰা কাৰ বিৰুদ্ধে গৰজি উঠিছে শিক্ষাৰ্থী সমাজ। সংশোধনী আইনক লৈ 1 ইঞ্চিও পিছুৱাই নহাৰ হুংকাৰ দিছে ভাৰতীয় জনতা পাৰ্টীয়ে। অসমকে ধৰি দেশৰ সমগ্ৰ দেশত বিৰোধিতা সত্ত্বেও বিতৰ্কিত আইনখনক লৈ নিজৰ স্থিতিৰ পৰা এখোজো পিছুৱাই নাহে ভাৰতীয় জনতা পাৰ্টী। কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ এই স্পষ্ট ঘোষণা, শৰণাৰ্থীসকলক নাগৰিকত্ব দিবই বুলি স্পষ্ট কৰি এই কামৰ পৰা বিজেপি কোনেও বাৰণ কৰিব নোৱাৰে বুলি যোধপুৰত ঘোষণা কৰিছে অমিত শ্বাহে। ৰাইজ শ্ৰদ্ধা ভক্তিৰে অসমীয়াই সন্তান হিচাপে অসমীয়াইক সেৱা আগবঢ়াই যোৱাৰ বাবে যেনেধৰণে আমি যোৱা দিনবিলাকত নিষ্ঠাৰে কাম কৰি আহিছোঁ, সেইবাবে আমাৰ মনোবল অটুট আছে, আত্মবিশ্বাস দুগুণ বৃদ্ধি হৈছে। যিমানেই আমাৰ বিৰুদ্ধে অপবাদ নিদিয়ক কিয়, এই বিজেপি নেতৃত্বাধীন মিত্ৰজোঁট চৰকাৰখনে অসমীয়া জাতীয় জীৱনক সকলো মুহূৰ্ততে সম্পূৰ্ণৰূপে সুৰক্ষিত কৰি ৰাখিব। ইয়াৰ ভাষা, ইয়াৰ কৃষ্টি, সংস্কৃতি, ঐতিহ্য, মৰ্যাদা সকলো সম্পূৰ্ণৰূপে সুৰক্ষিত হৈ থাকিব। আইনখনৰ বিৰুদ্ধে প্ৰবল প্ৰতিবাদ, উচ্চতম ন্যায়ালয়ৰ আইনখন স্থগিত কৰা আৰু বাতিল কৰাৰ বাবে প্ৰায় 60খনকৈ আবেদন দাখিল কৰা হৈছিল। আবেদন দাখিল কৰিছিল আছু এ জে ৱাই চি পি, নেছ' এ জি পি, কংগ্ৰেছকে ধৰি ডক্টৰ হীৰেণ গোহাঁইকে ধৰি ব্যক্তিবিশেষ বিভিন্ন দল সংগঠনে, দেশৰ বিভিন্ন প্ৰান্তৰ আন আন দল সংগঠন আৰু ব্যক্তিয়েও দাখিল কৰিছিল আবেদন আইনখনৰ বিৰুদ্ধে। ওঠৰ ডিচেম্বৰত উচ্চতম ন্যায়ালয়ত হৈছিল প্ৰথমটো শুনানি। এন ডি এ বি সংবিজিতৰ সকলো নেতা কেডাৰ আলোচনাৰ বাবে হাজু। এন ডি এ বি এছৰ সকলো নেতা কেডাৰ নাগালেণ্ড মণিপুৰ সীমান্তৰে ভাৰতত প্ৰৱেশ কৰিছে অৰ্ধ শতাধিক নেতা কেডাৰে। মণিপুৰৰ টামু সীমান্তৰে ভাৰতত প্ৰৱেশ এন ডি এ বি এছৰ অধ্যক্ষ বি চাওৰাইগাৰ। পৰিয়াল আৰু দেহৰক্ষীসহ ভাৰতত প্ৰৱেশ কৰিছে এন ডি এ বি এছৰ অধ্যক্ষজনে। নাগালেণ্ডৰ লংৱাৰ সীমান্তৰে ভাৰতত প্ৰৱেশ এন ডি এ বি সংবিজিতৰ সাধাৰণ সম্পাদক বি পেৰেংগা আৰু কেন্দ্ৰীয় নেতৃবৰ্গৰ। ভাৰতীয় সেনাই বিশেষ নিৰাপত্তাৰে আন্তঃৰাষ্ট্ৰীয় সীমান্তৰ পৰা আনিলে সকলো নেতা কেডাৰক। শনিবাৰে প্ৰতি নিশা সংগোপনে সমাপন কৰা হয় এই কাৰ্য। বড়োলেণ্ডৰ উগ্ৰপন্থীয় সমস্যা সমাধানৰ বাবে পুনৰ হ'ব শান্তি চুক্তি। 27 জানুৱাৰীত নতুন দিল্লীত এই চুক্তি স্বাক্ষৰৰ পূৰ্ণ সম্ভাৱনা আছে। এন ডি এ বি পি, এন ডি এ বি আৰ, এন ডি এ বি এছ আৰু এন ডি এ বি ধীৰেণ বড়ো গোটৰ সৈতে কেন্দ্ৰীয় চৰকাৰে চুক্তি স্বাক্ষৰ কৰিব। এন ডি এ বিৰ 4টা গোটৰ নেতৃত্ব ইতিমধ্যে দিল্লীত বাহৰ পাতি আছে। এই শান্তি চুক্তিৰ জৰিয়তে বড়োলেণ্ডক ইউনাইটেড টেৰিটৰিয়েল কাউন্সিল প্ৰদান কৰা হ'ব বুলি চৰ্চিত হৈ আছে। আনুষ্ঠানিকভাৱে মূলসুঁতিলৈ আহিল এন ডি এ বিৰ 150ৰাধিক নেতা কেডাৰ। মুখ্যমন্ত্ৰীৰ হাতত জমা দিলে অত্যাধুনিক মাৰণাস্ত্ৰ। আত্মসমৰ্পণ অনুষ্ঠানত আলফা স্বাধীনক মূলসুঁতিলৈ অহাৰ আহ্বান জনাই মূলসুঁতিলৈ ঘূৰি অহা সকলো এন ডি এ বিৰ নেতা কেডাৰক সংস্থাপন দিয়াৰ কথা ব্যক্ত কৰে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল। ত্ৰাসৰ সৃষ্টি কৰা মাৰাত্মক কৰোণা ভাইৰাছ গুৱাহাটী পালেহি নেকি?
গুৱাহাটীত ঘটিছে নেকি করোনার সংক্রমণ? করোনা ভাইরাস সংক্রমণের সন্দেহত এগারী ছাত্রীক জি এম সি এইচত আছুটিয়াকে রখা হয়েছে। চীনের চিকিৎসা বিজ্ঞান অধ্যয়ন করে থাকা ছাত্রগী 6 ফেব্রুয়ারীতে ভারতলে আসছে। বৃহস্পতিবারে ছাত্রীগী উপস্থিত হয়ে গুৱাহাটী চীনের গুৱাহাটী আহি পর পিছত ছাত্রীগী গুৱাহাটী বিমানবন্দরত স্বাস্থ্য পরীক্ষা করার পিছত জি এম সি এইচলে অনা হয়। জি এম সি এইচর আছুটিয়া কক্ষত বর্তমান চিকিৎসাধীন অবস্থাত আছে। এ পর্যন্ত ছাত্রীগীর শরীরত করোনা ভাইরাস যে অহাকালি বিয়লি সন্ধিয়া 6 বজাৰ পৰা 31 মাৰ্চ পৰ্যন্ত ৰাতি 12 বজা পৰ্যন্ত অসমখনক সম্পূৰ্ণৰূপে বন্ধ বা লকডাউন স্থিতিলৈ লৈ বিরতির পিছত পুনৰ স্বাগতম। আপুনি চাই আছে বিয়লিৰ হেডলাইন্স। ৰাজ্যত এফালে করোনা ভাইৰাছৰ বিভীষিকা আৰু আনফালে জেঠমহীয়া বানৰ তাণ্ডৱ। হয়, ৰাজ্যত এতিয়া ভয়াবহ ৰূপ ধাৰণ কৰিছে বানে। ঠায়ে ঠায়ে বাঢ়নী পানীৰ তীব্ৰ সোঁতে উটুৱাই লৈ গৈছে বাট পথ দলং। আমি এই মুহূৰ্তত আগবঢ়াইছো জেঠমহীয়া বান সন্দৰ্ভত আমাৰ এক বিশেষ ৰিপৰ্ট। ৰাজ্যত এতিয়া ভয়াবহ ৰূপ লৈছে বানে। ঠায়ে ঠায়ে বানপানীৰ তীব্ৰ সোঁতে উটুৱাই নিছে বাট পথ দলং। দুধনৈত বানৰ সংহাৰ। দুধনৈত অন কেমেৰা সংঘটিত ভয়ংকৰ দুৰ্ঘটনা। দুধনৈ নৈৰ 3 ঠাইত ভাঙিলে মথাউৰি। ওপৰতলাত দহাপাৰাত ভাঙিল মথাউৰি। হঠাৎ নামি আহিছে পানীৰ ঢল। আমজোঙাত দৰংগিৰিটো হঠাৎ বাঢ়িব ধৰিছে পানী। জলমগ্ন পথাৰ ঘৰ। বিহালীত বুৰৈ নদীত কাল ৰূপ ধাৰণ। ৰঙিয়াটো পানে লৈছে সংসাৰী ৰূপ। বৰলীয়া নৈৰ বাঢ়নী পানী উটুৱাই নিলে বাহন। ঢেকীয়াজুলিৰ আমতল ভেড়াগাঁৱত বাঢ়নী পানীৰ কোবাল ৰূপে উটুৱাই নিলে এটা পথ। অধিক জটিল হৈ পৰিছে ৰাজ্যৰ বান পৰিস্থিতি। শেহতীয়া বান পৰিস্থিতিক লৈ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ বৈঠক। জলসম্পদ মন্ত্ৰী কেশৱ মহন্তৰে মুখ্যমন্ত্ৰীৰ বৈঠক ব্ৰহ্মপুত্ৰৰ ৰাজ্যিক অতিথিশালাত অনুষ্ঠিত হৈছে। বৈঠক জিলাৰ দায়িত্বত থকা মন্ত্ৰীসকলৰ ৰাইজৰ কাষলৈ যাবলৈ নিৰ্দেশ দিয়া হৈছে। সাহায্য আৰু উদ্ধাৰ অভিযান ক্ষিপ্ৰতৰ কৰি তোলাৰ নিৰ্দেশ দিয়া হৈছে। সাংসদ বিধায়কসকলক নিজ এলেকাৰ ক্ষতিগ্ৰস্ত ৰাইজৰ বুজ লোৱাৰ নিৰ্দেশ দিয়া হৈছে। বানত ক্ষতিগ্ৰস্ত মথাউৰি যুদ্ধকালীনভাৱে নিৰ্মাণৰ নিৰ্দেশ জাৰি কৰিছে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে। জলসম্পদ বিভাগক নিৰ্দেশ দিছে মুখ্যমন্ত্ৰীগৰাকীয়ে। বানাক্ৰান্ত জিলাত SDRF NDRF বাহিনী নিয়োজিত কৰাৰ নিৰ্দেশ জাৰি কৰা। তিনিচুকীয়াৰ বাগজান তৈলঘাটৰ পৰা নিৰ্গত হোৱা খনিজ তেলে ভয়ংকৰ বিপদ মাতি আনিছে ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যান আৰু মাগুৰী মতাভূম বিললৈ। তৈলক্ষেত্ৰত গেছ নিৰ্গত হোৱাক লৈ আমি জনাইছোৱেই যে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল উদ্বিগ্ন হৈ পৰিছে আৰু সেই সন্দৰ্ভত কেন্দ্ৰীয় পেট্ৰলিয়াম মন্ত্ৰী ধৰ্মেন্দ্ৰ প্ৰধানৰ সৈতে টেলিফোনিক বাৰ্তালাপ কৰিছে আৰু লগতে সকলোখিনি সুবিধা প্ৰদান কৰা হ'ব বুলিও জানিবলৈ দিছে। কিন্তু প্ৰয়োজনীয় সকলো সহায় সহযোগিতা আগবঢ়োৱাৰ আশ্বাস দিয়াৰ পাছতো দেখিবলৈ পোৱা গৈছে যে ৰাইজৰ যিখিনি অসুবিধা সেয়া কিন্তু সঁচাকৈয়ে অতি চিন্তনীয় বিষয় হৈ পৰিছে। কাৰণ বিৰল অগ্নিকুণ্ডত এতিয়া পৰিণত হৈছে বাগজানৰ তৈলক্ষেত্ৰ। এইফালৰ পৰা চাবলৈ আহিছো ঘৰখন কি হৈছে বুলি, কেনেকুৱাকে আছে আমাৰ ঘৰখন জীয়াই আছে কেনেকুৱা। আপুনি চাই আছে খবৰ এট নিউজ 18। বাগজানৰ তেলখাদৰ জুই। হয়,
বাগজানৰ তেলখাদৰ জয়াবহিষত 5.5 মাহৰ অন্তত নিৰ্বাপন কৰা হল। এই মুহূৰ্তৰ এটি ভাল খবৰ আৰু সকলোৱে স্বস্তিৰ নিশ্বাস পেলাইছে। এই খবৰৰ লগে লগে প্ৰায় 5.5 মাহৰ অন্তত অৱশেষত নিৰ্বাপন হল বাগজান তেলখাদৰ জয়। এই সুখবৰ বাগজানবাসীৰ বাবে। স্নেবিং ইউনিটৰ সহায়ত তেলখাদৰ জুই নিয়ন্ত্ৰণলৈ আহিছে। 5 নৱেম্বৰৰ পৰা স্নেবিং ইউনিটেৰে চলিছিল জুই নিৰ্বাপনৰ কাম আৰু সুৰক্ষাৰ বাবে সম্প্ৰতি 24 ঘণ্টা নিৰীক্ষণত ৰখা হৈছে তেলখাদটো। সন্থাই কৰিব আনুষ্ঠানিক ঘোষণা। মানুহৰ চিন্তাৰ যিটো মানে আশা আকাংক্ষা জড়িত হৈ আছে যে নতুন এটা বিকল্প ৰাজনৈতিক শক্তি হ'ব লাগে, জাতীয়তাবাদী ভাৱধাৰাৰ খিলঞ্জীয়াবাদৰ আদৰ্শত প্ৰতিষ্ঠিত আৰু অতি আপোচবিহীন। জেলৰ পৰাই বিধায়ক হ'ব অখিল গগৈ। দুটা সমষ্টিৰ পৰা আগবঢ়াব প্ৰাৰ্থিত্ব। 2021ত বিজেপিক পৰাভূত কৰা পণ আঞ্চলিক দল ৰাইজৰ দলৰ। সাংগঠনিক ভেটি টনকিয়াল কৰিবলৈ ইতিমধ্যে দলটোৱে জিলাই জিলাই গঠন কৰিছে আহ্বায়ক সমিতি। এপ্ৰিলত গঠন হ'ব নতুন আঞ্চলিক ৰাজনৈতিক দল আৰু এই আঞ্চলিক দলৰ মুখ্য পৰামৰ্শদাতা হিচাপে থাকিব ডক্টৰ নগেন শইকীয়া, চিত্ৰ পৰিচালক জানু বৰুৱা, ডক্টৰ নাৰায়ণ শৰ্মা, লগতে আন বহুকেইগৰাকী ব্যক্তি থাকিব দলটোত। গোলাঘাটত চলচ্চিত্ৰ প্ৰযোজক পৰিচালক জানু বৰুৱা আৰু অধিবক্তা অৰূপ বৰবৰাৰ সভা আঞ্চলিকতাবাদী সুৰক্ষা মঞ্চৰ উদ্যোগত অনুষ্ঠিত হয়। এই সভাখন মাৰ্চ মাহৰ ভিতৰত সম্পূৰ্ণ হ'ব। আঞ্চলিকতাবাদ সুৰক্ষা মঞ্চ জিলা কমিটি গঠন প্ৰক্ৰিয়া। আবেলিৰ খবৰ ষ্টুডিঅ'ত মই গীতাশ্ৰী। অসম আৰক্ষীৰ এছআই পদৰ লিখিত পৰীক্ষা বাতিল কৰা হৈছে। প্ৰশ্নকাকত ফাদিল হোৱাৰ বাবে বাতিল হৈছে লিখিত পৰীক্ষা আৰু প্ৰশ্নকাকত ফাদিল হোৱা সন্দৰ্ভত মুখ্যমন্ত্ৰীৰ তদন্তৰ ইতিমধ্যে নিৰ্দেশনা দিয়া হৈছে। মুখ্যমন্ত্ৰীয়ে তদন্তৰ নিৰ্দেশ দিছে। আজি অনুষ্ঠিত হোৱাৰ কথা আছিল লিখিত পৰীক্ষা। পৰীক্ষাক লৈ হৈছিল ধনৰ লেনদেন, এনে এটা গুৰুতৰ অভিযোগ উত্থাপন হৈছে। এটা পদৰ বাবে 4 লাখ টকাকৈ লোৱাৰ যি অভিযোগ উত্থাপন হৈছিল, সেই অভিযোগত টোলপাৰ লাগিছিল বিভিন্ন মহলত, আৰক্ষী মহলত। তাৰপিছত তদন্তও হৈছিল লখিমপুৰ, তিনিচুকীয়া, শোণিতপুৰৰ 4 জনকৈ লোক গ্ৰেপ্তাৰ কৰা হৈছিল। হঠাৎ পৰীক্ষা বাতিল কৰা পৰীক্ষাৰ্থীসকলৰ মাজত এক প্ৰকাৰ এতিয়া যথেষ্ট প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে, হাহাকাৰ সৃষ্টি হৈছে। অসম আৰক্ষীৰ জি এছ আই পদৰ লিখিত পৰীক্ষা সেয়া বাতিল কৰা হৈছে। প্ৰশ্নকাকত ফাদিল হোৱা বাবে বাতিল কৰিবলগীয়া হ'ল লিখিত পৰীক্ষা আৰু প্ৰশ্নকাকত ফাদিল হোৱা সন্দৰ্ভত মুখ্যমন্ত্ৰীৰ তদন্তৰ নিৰ্দেশ। নমস্কাৰ, আপুনি চাই আছে আবেলিৰ খবৰ ষ্টুডিঅ'ত, মই গীতাশ্ৰী। আৰু এই মুহূৰ্তৰ গুৰুত্বপূৰ্ণ খবৰ যে এছ আই নিযুক্তি কেলেংকাৰীৰ মূল খলনায়ক পি কে দত্তক গ্ৰেপ্তাৰ কৰা হৈছে আৰু কিছু সময় পিছতে ইমিগ্ৰেশ্যনৰ সকলোখিনি কাম কাজ শেষৰ পিছতে তেওঁক লৈ অনা হ'ব, তেনে যা যোগাৰ কৰা হৈছে। অসম আৰক্ষীয়ে চমজি লৈছে ইতিমধ্যে পি কে দত্তক আৰু শিলিগুৰিৰ আদালতত হাজিৰৰ পিছতে স্বাস্থ্য পৰীক্ষা কৰোৱা হয়। পি কে দত্তৰ অসমলৈ আনি থকা হৈছে। পি কে দত্তক ভাৰত নেপাল সীমান্তৰ কাকাৰভিটাত গ্ৰেপ্তাৰ কৰা হৈছে। আজি দিনৰ ভাগত পি কে দত্তক কাকাৰভিটাৰ এখন হোটেলত আত্মগোপন কৰি আছিল পি কে দত্তই। ইণ্টাৰপোলৰ মঙলবাৰৰ নিশাৰ পৰাই পলাতক এছ পি সঞ্জিত কৃষ্ণ। এছ পি সঞ্জিত কৃষ্ণক গ্ৰেপ্তাৰৰ প্ৰস্তুতি চলোৱা হল। গ্ৰেপ্তাৰৰ অনুমতি বিচাৰি দিছপুৰলৈ পত্ৰ প্ৰেৰণ কৰিলে চি আই ডিয়ে।
दिसपुर अनुमति पाले ग्रेप्तार हब संजित कृष्ण बुधवार एस पी संजित कृष्णर बसगृह सी आई डिये अभियान चलाय उलुबारी उमा तीर्थ अभियान चल सी आई डिये आरक्षी अधीक्षक संजित कृष्ण विरुद्ध प्रश्न काकत फाटिल केलेंकारी जड़ित अभियोग এছ আই কেলেংকাৰ অভিযুক্ত অক্ষয় বৈদ্যক গ্ৰেপ্তাৰ কৰা হৈছে চি আই ডিয়ে গ্ৰেপ্তাৰ কৰিছে অক্ষয় বৈদ্যক চিকিৎসালয়ৰ পৰা মুকলিৰ পিছতে বৈদ্যক গ্ৰেপ্তাৰ কৰা হৈছে অক্ষয় বৈদ্যক চি জি এম আদালতত হাজিৰ কৰোৱা হৈছে মিজোরাম সীমান্ত অশান্তকর পরিস্থিতি সন্দর্ভত প্রধানমন্ত্রী নরেন্দ্র মোদীর সঙ্গে আলোচনা মুখ্যমন্ত্রী সর্বানন্দ সোনোয়ালের মিজোরামত থাকিব অসমীয়া লোক আনহাতে অসমতো মিজো লোকের চিন্তার কোনো কারণ নাই বলে নিউজ এইটিনক জানালে বিজেপির মুখপাত্র বিধায়ক ডক্টর নুমল মমিনে লগতে অসম মিজোরামের উত্তেজনাক লৈ কংগ্রেসক রাজনীতি নকৰিবলৈ সকিয়নি অসমত মিজো লোকের আক্রমণের আড়ত কংগ্রেসের হাত আছে বলে অভিযোগ ডক্টর নুমল মমিনে বিস্ফোরণ সংঘটিত করে নিশা বিস্ফোরণ ঘটায় ক্ষতি সাধন করলে বিদ্যালয় বর্তমান বিদ্যালয় আই আর বেটেলিয়নের দখলত আছে ঘটনাস্থলীত কাছাড়ার উপায়ুক্ত আরক্ষী অধীক্ষক উপস্থিত হয়ে বুঝ লৈছে পরিস্থিতি উত্তেজনা খাম কটা নাই মিজোরাম সীমান্তত পুনৰ সংঘটিত হলে উত্তেজনাপূর্ণ পরিস্থিতির নিশার ভাগত বিস্ফোরণ সংঘটিত করলে মিজো দুর্বৃত্তই ক্ষতি সাধন করলে এখন বিদ্যালয় রাজ্যের প্রাক্তন মুখ্যমন্ত্রী তরুণ গগৈ পুনের অসুস্থ হয়ে পড়েছে জি এম সি এইচর আই সিউত ভর্তি করা হয়েছে গগৈক স্বাস্থ্যের অবনতি ঘটার ভর্তি করা হয়েছে আই সিউত অক্সিজেনের লেভেল হ্রাস পড়ার আই সিউত ভর্তি করা হয় গুয়াহাটিল আছে পুত্র গৌরব গগৈ ইয়ার এম্বুলেন্সে গগৈক দিল্লী নিয়ারও সম্ভাবনা আছে গৌরব গগৈ পার পিছতেই লব এই সন্দর্ভ সিদ্ধান্ত সরু পর্যায়ত কোভিড টেস্ট করে জি এম সি এইচলে আসব গৌরব গগৈ জি এম সি এইচত উপস্থিত মন্ত্রী হিমন্ত বিশ্ব শর্মা জি এম সি এইচত উপস্থিত হয়েছে কংগ্রেস নেতা রকিবুল হুসেন রাজ্যের প্রাক্তন মুখ্যমন্ত্রী তরুণ গগৈর অবস্থা হঠাৎ অধিক সংকটজনক হয়ে পড়েছিল কিন্তু প্রাইম টাইম এটিনের আরম্ভণিতে সবাতোকৈ দুর্ভাগ্যজনক আর দুঃখজনক খবর বিগ ব্রেকিং নিউজ আমি চলাইছো রাজ্যের প্রাক্তন মুখ্যমন্ত্রী তরুণ গগৈ আর নাই 86 বছর বয়সত জি এম সি এইচত শেষ নিঃশ্বাস ত্যাগ করেছে তরুণ গগৈয়ে 5:34 মিনিটত তরুণ গগৈক মৃত ঘোষণা করে জি এম সি এইচ কর্তৃপক্ষ জি এম সি এইচত তরুণ গগৈর গুণমুগ্ধর ভিড় কৃত্রিমভাবে উশাহ নিশাহ লৈ আছে গগৈয়ে বিকল হয়ে পড়েছিল গগৈর প্রায় সকলো অঙ্গ করোনাত আক্রান্ত হওয়ার পিছরে পর অধিক অবনতি ঘটিছিল তরুণ গগৈর স্বাস্থ্যর 30 অক্টোবর পুনের ভর্তি করা হয়েছিল জি এম সি এইচত আর অবশেষত সকলকে কন্দুয়ায় ইহ সংসার ত্যাগ করেছে রাজ্যের প্রাক্তন মুখ্যমন্ত্রী তরুণ গগৈয়ে দীর্ঘকালের মুখ্যমন্ত্রী তরুণ গগৈ একরাহে 15 বছর মুখ্যমন্ত্রী আছিল তরুণ গগৈ ক্রমাগত তিনটা কার্যকালের প্রথম মুখ্যমন্ত্রী তরুণ গগৈ 18 মে 2001 চনের পর 24 মে 2016 সনলে মুখ্যমন্ত্রী আছিল ইফালে পি ভি নরসিংহ রাও মন্ত্রীসভার 1991 পর 1996 সনলে রাজ্যিক মন্ত্রীর স্বতন্ত্র দায়িত্বও আছিল খাদ্য আর খাদ্য সংসাধন উদ্যোগের কেন্দ্রীয় রাজ্যমন্ত্রীও আছিল তরুণ গগৈ লোকসভার 6 বারের সাংসদ আছিল গগৈ 1971 সনের পর 1985 সনলে 3 বারে যোরহাটের সাংসদ নির্বাচিত হয়েছিল 1991 সনের পর 2001 সনলে 3 বারে কলিয়াবরের সাংসদ নির্বাচিত হয়েছিল আর 4 বারের বিধায়ক তরুণ গগৈ মৃত্যুর সময়তো বিধায়কের দায়িত্ব পালন করে আছিল 1996 পর 1998 মার্ঘেরিটার বিধায়ক আছিল 2001 পর 3 বার তিতাবরের বিধায়ক আছিল 1976 সনত এআইসিসির যুটিয়া সম্পাদকের দায়িত্ব পালন করেছিল 1985 পর 1990 সনলে এআইসিসির সাধারণ সম্পাদকের দায়িত্ব আছিল 1986 সনের পর 1990 সনলে প্রদেশ কংগ্রেস কমিটির সভাপতির দায়িত্ব আছিল 1996 সনত পুনর্বার প্রদেশ কংগ্রেস কমিটির সভাপতির দায়িত্ব লাভ করেছিল তরুণ গগৈর জন্ম হয়েছিল 11 অক্টোবর 1934 সনত শিবসাগর জেলার বর্তমান যোরহাটের রঙাজান সাবাগিচাত জন্মগ্রহণ করেছিল
আজি বিটিসি নির্বাচনের প্রথম পর্যায়ের নির্বাচনের প্রচার অভিযানের অন্তিম দুদিন 7 ডিসেম্বর বাক্সা আর ওদালগুড়ি জেলাত অনুষ্ঠিত হব প্রথম পর্যায়ের নির্বাচন আর দুইখান জেলাত 21খন আসনের অনুষ্ঠিত হব নির্বাচন। বরভূমি তীব্রতর হয়েছে নির্বাচনী প্রচার অভিযান। প্রথম পর্যায়ের নির্বাচনলৈ মাজত মাত্র এটা দিন বাকি থাকা অবস্থা দিনে নিশায় নির্বাচনী প্রচারত ব্যস্ত হয়ে পড়েছে বিভিন্ন রাজনৈতিক দল। নিজের প্রার্থীক জয় করার স্বার্থত ভোটারক আকর্ষণ করবলে বিভিন্ন পন্থা লৈছে নেতায়। বিটিসিত কংগ্রেস এআইইউডিএফে যৌথভাবে প্রচার চলার বিজেপি বিপিএফ গণ সুরক্ষা পার্টি ইউপিপিএলেও চলাইছে নির্বাচনী প্রচার। বিটিসি নির্বাচনের প্রতি মুহূর্তের আপডেট আমি আপনাদের জানাই আছো। আজি পুৱা 7 বজাৰ পৰাই 8 বজাৰ পৰা ভোট গণনা আৰম্ভ হৈছে, কিন্তু 7 বজাৰ পৰা আমি ষ্টুডিঅ'ত অতিথিৰ সৈতে উপস্থিত হৈছিলোঁ আৰু আপোনালোকক প্ৰতি মুহূৰ্তৰ খবৰ চলাই আছোঁ। আৰু বৰ্তমান নিশা 9:30 বাজিছে, এই মুহূৰ্ততো ধাৰাবাহিকভাৱে খবৰসমূহ আহি আছে। আৰু শেহতীয়া খবৰ হৈছে বিপিএফে এতিয়ালৈকে 8খন আসনত বিটিসিত জয়লাভ কৰিছে, ইউপিপিএলে 9খন আসনত জয়লাভ কৰিছে আৰু বিজেপিয়ে 7খন আসনত জয়লাভ কৰিবলৈ। নিশাৰ ভাগত এনেধৰণৰ হাজাৰ হাজাৰ লোকে ওলাই আহিছে। তামোলপুৰত এক উৎসৱ মুখৰ পৰিৱেশ, আগতীয়াকৈ তেওঁলোকে কালী পূজা শেষ হ'ল কিন্তু দেৱালী উদযাপন কৰিছে। ইয়াত মিউজিক ছিষ্টেম লৈ আহিছে, দূৰ দূৰণিলৈ এটা কীৰ্তি বাদ পকোৱা উৎসাহৰ ঢল, বিশেষকৈ প্ৰমোদ বৰক লৈ ব্ৰহ্ম ছাৰ বহুত ভাল লাগিছে, আমাৰ ছাৰ জিকিছে, আমি বহুত আশাবাদী আছিলোঁ, এতিয়া ব্ৰহ্ম ছাৰ জিকিছে, বহুত বহুত ভাল লাগিছে মনটো। ব্ৰহ্ম ছাৰ নিজিতিন অসম নর্থ ইষ্টৰ দৰ্শকক আমি জনাই আছো বিটিসি নির্বাচনের নতুন সমীকরণের কথা। নতুন বিটিসির মুখ্য কার্যবাহী সদস্য প্রমোদ বড়ো মুখ্যমন্ত্রী সর্বানন্দ সোণোৱালে কিছু সময় পূর্বে করেছে এই আনুষ্ঠানিক ঘোষণা। প্রমোদ বড়ো কাষত বহুয় মুখ্যমন্ত্রীগীর এই ঘোষণা বিটিসির নতুন মুখ্য কার্যবাহী সদস্য প্রমোদ বড়ো। পুনৰবাৰ জনাব বিচাৰিছো, মুখ্যমন্ত্রী সর্বানন্দ সোণোৱালে ইতিমধ্যে আনুষ্ঠানিক ঘোষণা কৰিছে কিছু সময় পূর্বে নতুন বিটিসির মুখ্য কার্যবাহী সদস্য প্রমোদ বড়ো। প্রমোদ বড়ো কাষত বহুয় মুখ্যমন্ত্রী সর্বানন্দ সোণোৱালের এই আনুষ্ঠানিক ঘোষণা।